ৰাজ্যৰ শিক্ষাখণ্ডৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। অসম সৰ্বশিক্ষা অভিযান মিছনৰ নতুন নিৰ্দেশনা প্ৰতিখন বিদ্যালয়লৈ। বিপাঙত ৰাজ্যৰ শিক্ষক সমাজ। সৰ্বশিক্ষা অভিযান মিছন অসমে 2021 চনৰ নৱেম্বৰ মাহত জাৰি কৰা এক নিৰ্দেশনাই সম্প্ৰতি প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকসকলক বিপাঙত পেলাইছে। উক্ত নিৰ্দেশনা অনুযায়ী বিদ্যালয়সমূহৰ পৰিচালনা সমিতিৰ বেংক একাউণ্টসমূহ এতিয়াৰ পৰা কানাড়া বেংকলৈ বদলি কৰিব লাগিব। এই নিৰ্দেশনা ইতিমধ্যে বিদ্যালয়ৰ প্ৰধান শিক্ষকসকলক খণ্ড গাণনিক সহায়কসকলৰ জৰিয়তে জনোৱা হৈছে। এই ক্ষেত্ৰত চৰকাৰৰ নিৰ্দেশ প্ৰধান শিক্ষকসকলে মানিবলৈ বাধ্য। কিন্তু আচৰিত কথা এই যে অসমৰ গ্ৰাম্য অঞ্চলত কানাড়া বেংকৰ শাখা প্ৰায় নাই। তেনেস্থলত গ্ৰাম্য অঞ্চলৰ বিদ্যালয়সমূহৰ প্ৰধান শিক্ষকসকলে বিদ্যালয়ৰ সামান্য খৰচ বেংকৰ পৰা উলিয়াবলৈ 60 কিলোমিটাৰ পৰ্যন্ত যাবলগীয়া হ'ব পাৰে। এই ক্ষেত্ৰত সময় আৰু যথেষ্ট টকা খৰচ হোৱাৰ উপৰি প্ৰধান শিক্ষকজন হাৰাশাস্তিৰ সন্মুখীন হোৱাটো নিশ্চিত। চৰকাৰৰ এনে সিদ্ধান্ত বিৰোধিতা কৰি বহু শিক্ষা অনুষ্ঠানৰ শিক্ষক সমাজে যেতিয়ালৈকে কানাড়া বেংকৰ শাখা গাঁও অঞ্চলত স্থাপন নহয় তেতিয়ালৈকে এই নিৰ্দেশনা স্থগিত ৰাখিবৰ বাবে অনুৰোধ জনাইছে। পৰৱৰ্তী সময়ত এই ক্ষেত্ৰত চৰকাৰে কেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে সেয়া অতি লক্ষণীয় হ'ব। ধন্যবাদ।